মৰিগাঁও দলঙৰ পৰা বাদুলিপুখুৰী অঞ্চললৈকে ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণে যি পথ নিৰ্মাণৰ ব্যৱস্থা গ্ৰহণ কৰিছে, এই পথ নিৰ্মাণ ব্যৱস্থাক অঞ্চলবাসী ৰাইজে আমি অবৈজ্ঞানিক বুলি অভিহিত কৰিছোঁ। কিয়নো পূৰ্বতে ইয়াত যিখিনি নলা নৰ্দমা চলি আছিলে, সেই নলা নৰ্দমাখিনি সম্পূৰ্ণৰূপে মাটি দি বন্ধ কৰি দিয়াৰ কাৰণে বাৰিষাৰ বৰষুণৰ যি পানী, সেই পানী সেই নলাবিলাক নিষ্কাশিত হ'ব পৰা নাই। লগতে পানী যোৱা নলাৰ সন্মুখত বিভিন্ন ব্যক্তিয়ে গৃহ নিৰ্মাণ কৰি পানী যোৱাৰ সকলো ৰাস্তা বন্ধ কৰি দিছে। এই সম্পৰ্কত আমি কিয়কৰ বিধায়কৰ লগতে ৰাজচক্ৰ বিষয়া মহোদয়ক মৌখিকভাৱে আৰু লিখিতভাৱে দুই ধৰণে আমি অৱগত কৰাত আজি ৰাজচক্ৰ বিষয়াই ঠাইখিনি সহযোগী তদন্ত কৰি ব্যৱস্থা গ্ৰহণৰ আশ্বাস দিছে, যদিও নেশ্যনেল হাইৱে অথৰিটিৰ সহযোগ অবিহনে এই কাম কৰা সম্ভৱ নহয়।